নমস্কাৰ আপুনি চাই আছে দুপৰ শিৰোনাম ষ্টুডিঅত মই জয়ন্ত মাধৱ গোস্বামী আৰু দুপৰ শিৰোনামত এই মুহূৰ্তৰ এটি গুৰুত্বপূৰ্ণ অসম গ্ৰামীণ বিকাশ বেংকত সোমাল কোভিড 19 বেংকটোৰ কেইবাটাও শাখাৰ কেইবাজনো কৰোনাৰ কৰ্মচাৰী আক্ৰান্ত হৈছে কৰোনাত গুৱাহাটীৰ ভঙাগড়ত থকা মুখ্য কাৰ্যালয়ত থকা এজন কৰ্মচাৰীৰ কোভিড পজিটিভ কৰ্মচাৰীজনৰ নাম হৈছে অমিত কুমাৰ গুৱাহাটীৰ উজান বজাৰৰ শাখাৰ চাৰিজন কৰ্মচাৰীও আক্ৰান্ত হৈছে কোভিড 19ত বিষয়া কৰ্মচাৰী কেইজন হৈছে অভিজিৎ হাজৰিকা ৰাজদীপ ধৰ কৃষ্ণ শৰ্মা আৰু সফৰুদ্দিন আহমেদ উজান বজাৰ শাখাৰ চিফ মেনেজাৰ তুল্যধৰ চেতিয়াও ইতিমধ্যে কোভিড 19ত আক্ৰান্ত হৈ মৃত্যু হোৱা বুলি সন্দেহ কৰা হৈছে কিয়নো 12 জুলাইৰ পুৱা চেতিয়াৰ হাস্পতালত মৃত্যু হৈছে ডায়েৰিয়াত আক্ৰান্ত হৈছিল চেতিয়া আৰু ইতিমধ্যে জিএমচিএইচৰ মৰ্গত ৰখা হৈছিল তেওঁৰ মৃতদেহ আনহাতে চেতিয়াৰ পত্নী গীতা চেতিয়াও কোভিড 19ত আক্ৰান্ত বুলি জানিব পৰা হৈছে গীতা চেতিয়া ছয়মাইলৰ কোভিড হাস্পতালত চিকিৎসাধীন হৈ আছে কিন্তু যিগৰাকী চিফ মেনেজাৰ সেই চিফ মেনেজাৰগৰাকীৰ পেটৰ বিষত মৃত্যু হোৱা বুলি প্ৰতিবেদনত প্ৰকাশ পাইছে আনহাতে অসম গ্ৰামীণ বিকাশ বেংকৰ তামোলপুৰ শাখাটো আক্ৰান্ত হৈছে এজন কৰ্মচাৰী লোকজন হৈছে পাপুমণি ডেকা কিন্তু এতিয়ালৈকে কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ উত্থাপিত হৈছে এই সমগ্ৰ বিষয় লৈ উদ্বিগ্ন হৈ পৰিছে বেংকৰ বিষয়া কৰ্মচাৰী মুখ্যমন্ত্ৰী স্বাস্থ্যমন্ত্ৰী আৰু মুখ্য সচিবক টুইটযোগে এই সমগ্ৰ বিষয় অৱগত কৰা হৈছে আৰু ইফালে জিএমচিএইচত ভৰ্তি হৈ থকাৰ সময়ত তুল্যধৰ চেতিয়াই ফোনত কি কৈছিল ইতিমধ্যে অডিঅ' ক্লিপ আমাৰ হাতত আহি পৰিছে আৰু জিএমচিএইচত ভৰ্তি হৈ থকাৰ সময়ত ইতিমধ্যে মৃত্যুমুখত পৰা তুল্যধৰ চেতিয়াৰ সেই ফোন অডিঅ' ক্লিপ এই মুহূৰ্তত আমি আগবঢ়াইছো অকণমান আৰাম পাইছেনে আগতকে একো নাই আপুনি চিন্তা নকৰিব ট্ৰিটমেণ্ট আমাৰ ইয়াত ভাল ট্ৰিটমেণ্ট দেই হয় গম পালো কথাটো বৌ ক'ত আছে খানাপাৰাত হেৰি ঘৰত কোন আছে ছোৱালীজনীৰ লগত অকলে আছে ল'ৰাটো ঠিক আছে আপুনি সোনকালে আৰোগ্য হ'ব চিন্তা নকৰিব দেই মেডিকেল নিলে যেতিয়া ভালেই হ'ল আপোনাৰ ট্ৰিটমেণ্ট খিনি ভাল বেছি ভাল পাব এতিয়া দেই কথা নাপাতো দিয়ক এতিয়া আৰু এনেদৰে টেলিফোনিক বাৰ্তালাপত দেখিব পোৱা হৈছে যে তেওঁ কোভিড 19ত আক্ৰান্ত হৈছে কিন্তু চিকিৎসালয়ৰ ফালৰ পৰা কোৱা হৈছে যে তেওঁ পেটৰ বিষত হৈ মৃত্যুমুখত পৰিছে পৰৱৰ্তী খবৰ বঙাইগাঁৱত আজিৰে পৰা খোল খালে কেইবাটাও বেংক কৰোনাৰ গণ সংক্ৰমণৰ বাবে বন্ধ আছিল বেংককেইটা 29 জুনৰ পৰা বন্ধ আছিল বেংককেইটা কৰোনা আক্ৰান্ত লোক গৈছিল বেংককেইটালৈ ইতিমধ্যে খোল খাইছে বঙাইগাঁৱৰ ইণ্ডিয়ান বেংক NESFB বেংকত কৰ্মৰত কৰ্মচাৰীক মাস্ক আৰু হেণ্ড গ্লভছ পৰিধানৰ নিৰ্দেশ দিয়া হৈছে কৰ্মচাৰীসকলক সামাজিক দূৰত্ব মানি চলাৰো নিৰ্দেশ দিয়া হৈছে বঙাইগাঁও উপায়ুক্তই জাৰি কৰিলে এই নিৰ্দেশনা বঙাইগাঁৱত আজিৰে পৰা খোল খালে কেইবাটাও বেংক কৰোনাৰ গণ সংক্ৰমণৰ বাবে বন্ধ কৰা হৈছিল বেংককেইটা 29 জুনৰ পৰা বন্ধ হৈ আছিল বেংককেইটা কৰোনা আক্ৰান্ত লোক গৈছিল বেংককেইটালৈ খোল খাইছে বঙাইগাঁৱৰ ইণ্ডিয়ান বেংক NESFB বেংকত কৰ্মৰত কৰ্মচাৰীক মাস্ক আৰু হেণ্ড গ্লভছ পৰিধানৰ নিৰ্দেশ দিয়া হৈছে কৰ্মচাৰীসকলক সামাজিক দূৰত্ব মানি চলাৰো নিৰ্দেশ দিয়া হৈছে বঙাইগাঁও উপায়ুক্তই জাৰি কৰিলে এই নিৰ্দেশনা
আৰু ইতিমধ্যে আমি জনাই আছো যে অসম গ্রামীণ বিকাশ বেংকৰ কেইবাগৰাকী বিষয়া কৰ্মচাৰী কোভিড 19ত আক্ৰান্ত হৈছে কিছু সময় পূৰ্বে আমি এটা অডিঅ ক্লিপ আপোনালোকক শুনাইছিলো তুল্যধৰ সেতিয়া উজান বজাৰৰ তেওঁ চিফ মেনেজাৰ তেওঁ কোভিড 19ত আক্ৰান্ত হোৱাৰ কথা টেলিফোনিক বাৰ্তালাপত উল্লেখ কৰিছিল কিন্তু আনহাতে আমি জনাইছো যে মেডিকেল ৰিপৰ্ট অনুসৰি তেওঁ পেটৰ বিষতহে মৃত্যুমুখত পৰিছে আনহাতে এগৰাকী মেনেজাৰৰ ভাষ্য এই মুহূৰ্তত আমি আপোনালোকক শুনাব বিচাৰিছো অসম গ্রামীণ বিকাশ ব্যাংকৰ মেনেজাৰৰ ভাষ্য আমাৰ হাতত আহি পৰিছে আমি আগবঢ়াই লৈছো তেওঁৰ মন্তব্য শনিবাৰ আছিলে তিনি তাৰিখে তেওঁ আমাৰ এজন অমিত কুমাৰ বুলি তেওঁ মাৰ্কেটিঙৰ কাম কৰে তেওঁ বাহিৰলৈ গৈছিলে যোৱাৰ ফলতে তেওঁ চাৰি তাৰিখে তেওঁ টেষ্ট কৰিব গ'ল তেওঁ তিনি তাৰিখে মাৰ্কেটিং মানে ফিল্ডত থাকে তেওঁ একচুৱেলি হি ইজ ৱৰ্ক ফ্ৰম হোম তেওঁ তিনি তাৰিখে যেতিয়া আছিল তেওঁ চাৰি তাৰিখে যেতিয়া তিনি তাৰিখে গাটো বেয়া লগাৰ কাৰণে চাৰি তাৰিখে ছানডে আছিল তেওঁ টেষ্ট কৰিব গ'ল টেষ্ট কৰি যাওঁতে পজিটিভ বুলি কৈছে আমাক তেওঁলোকে জনালে ঠিক আছে লগেলগে আমি মানডে যেতিয়া গম পালোঁ আমি মানডে লগেলগে চেনিটাইজ কৰিছোঁ অফিচটো কৰি উঠি আমাৰ যিবিলাক মানুহে আমাৰ ইনক্লুডিং আমাৰ চেয়াৰমেন এন আৰ আৰ জি এম যিবিলাক আছে আমাৰ 70% 80% চবেই টেষ্ট কৰাব গ'ল কিন্তু আমাৰ এটা ছিষ্টেম আছে আমাৰ যিহেতু 472 ব্ৰাঞ্চ প্লাছ 8টা ৰিজনেল অফিচ 6টা আৰ চি টি গতিকে আমাৰ প্ৰায় অলমষ্ট নিয়াৰেষ্ট 500 অফিচ আছে গতিকে অফিচ হেড অফিচৰ পৰা আমাৰ ফাণ্ড মেনেজমেণ্ট বা আপোনাৰ আই টি চেক্টৰ যিটো আমাৰ যিহেতু চি বি এছ মানে নেটৱৰ্কৰ কাৰণে এভৰিথিং শ্বুড বি মেইনটেইন ফ্ৰম হিয়াৰ অনলি গতিকে আমাৰটো স্কেলিটন বেচিছত আমি আজি দেখিছোঁ আমি 8জন মানুহে এতিয়া অফিচটো চলাব লগা হৈছে এজন এক্সিকিউটিভ লাগিবই আই এম হিয়াৰ যেতিয়াই আমাৰ যিখিনি নিগেটিভ বুলি যিখিনি মানুহ এতিয়ালৈ আমি চব নিগেটিভেই পাইছোঁ আৰু যিখিনি মানুহ আহিব এটা বেটচ ৱাইজ আহিবতো আহিলে আমাৰ যদি কোনোবা আকৌ টেষ্ট কৰাব থাকে দে উইল টেষ্ট আহিল আমাৰ উজান বজাৰ যিটো বন্ধ য'ত পাইছিলে বুলি কৈছে সেই ব্ৰাঞ্চটো আমি তেওঁলোকক চবকে টেষ্ট কৰাৰ কাৰণে আমি চেনিটাইজেশ্যন কৰি এতিয়া বন্ধ কৰি ৰাখিছোঁ উই হেভ নট অপেন ডেট যেনেকৈ আমি এতিয়া খুলিবই দিয়া নাই বেংকে পাৰ্মিশ্যনেই দিয়া খুলিব দিয়া নাই ইয়াতে যিটো আউটছাইড যিজন পেচেণ্ট আছিলে তেওঁ বাহিৰে বাহিৰে টেষ্ট কৰিছে তথাপি আমি ইয়াতে দুবাৰ চেনিটাইজ কৰিছোঁ আমি যোৱা পৰহি দিনাখনো এইটো আমাৰ ফুল্লি চেনিটাইজ কৰা হলিডে ছানডেত আমি ফুল চেনিটাইজ কৰাই দিছোঁ তাৰ আগতেও যিটো মানডে আছিলে ছেটাৰডে যিটো ধৰা পৰিছিলে বুলি কৈছে তাৰ ছানডে কৰিব পৰা নাই আমি পিছত ছানডে গম পালোঁ তেওঁ হস্পিটেলাইজ হৈছে বুলি মানডে আমি ফুল্লি চেনিটাইজ কৰি দিছোঁ তেওঁ 7-8 তাৰিখতে হি টোল্ড আৱাৰ চিফ মেনেজাৰ যে মোৰ নিগেটিভ আহিছে সি তেওঁ টেষ্ট কৰিব গৈছিলে তেওঁ মিছেছৰ পজিটিভ আছে কিন্তু তেওঁ নিগেটিভ আছিলে পিছত কিন্তু তেওঁ পিছত টেষ্ট কৰিছে তাৰপিছতে তেওঁৰ গা বেয়া যিহেতু তেওঁৰ অলপ চাচ হেৰি কি কয় ডায়েৰিয়াৰ প্ৰব্লেম আছিল বুলি তেওঁ গৈছিলে তেওঁ তেতিয়াই তেওঁক এডমিশ্যন কৰা হৈছিলে জি এম চিৰ পৰা হি শ্বিফ্টেড টু জি এন আৰ চি কাৰণ কজ অফ ডেথ হস্পিটেলে যদি চাৰ্টিফিকেট দিছে তাতে ডায়েৰিয়া বুলি কৈছে আই হেভ বিন ৰিপৰ্টেড বাই দ্য ৰিজনেল মেনেজাৰ এই মুহূৰ্তলৈকে মৰ্গত ৰখা হৈছে নাই কালি তেওঁ হেৰি হৈ গৈছে কালি ৰাতিয়ে হৈ গৈছে তেওঁ ল'ৰা চেন্নাইৰ পৰা আহিছে 12টা বজাত পাইছে দিনত ৰাতি গধূলিয়ে তেওঁ ইয়া কৰিছে তেওঁতো আমিনগাঁও জি এন আৰ চিৰ পৰা তেওঁৰ কোনো ক'ভিড নাছিলে সেইকাৰণে তেওঁক ৰিলিজো কৰি দিছে আৰু ভূতনাথত তেওঁলোকক এয়া কৰা হৈছে আৰু এনেদৰে মেনেজাৰগৰাকীয়ে পুনৰ উল্লেখ কৰিছে কোভিড নাই বুলি কিন্তু যি টেলিফোনিক বাৰ্তালাপ সেই টেলিফোনিক বাৰ্তালাপত ৰোগীগৰাকী অৰ্থাৎ যিগৰাকী চিফ মেনেজাৰ আছিল তেওঁ নিজে উল্লেখ কৰিছে তেওঁ কোভিড 19ত আক্ৰান্ত হৈছে আৰু তেওঁ বৰ্তমান চিকিৎসাধীন হৈ আছে পৰৱৰ্তী খবৰ কোভিড 19ৰ মৃত্যু নিশ্চিত কৰিবলৈ কমিটি গঠন কৰি দিলে ৰাজ্য চৰকাৰে আই চি এম আৰৰ নিৰ্দেশমৰ্মে গঠন কৰি দিয়া হৈছে 4জনীয়া ডেথ অডিট বোৰ্ড কমিটিৰ অনুমোদনৰ পাছতহে চৰকাৰী হিচাপত অন্তৰ্ভুক্ত হ'ব মৃতকৰ নাম মৃতকৰ প্ৰকৃত নাম অন্তৰ্ভুক্ত হ'ব ইতিমধ্যে গঠন কৰি দিয়া কমিটিয়ে যি নিৰ্দেশ দিব তাৰ আধাৰত আই চি এম আৰৰ নিৰ্দেশমৰ্মে গঠন কৰা হৈছে 4জনীয়া ডেথ অডিট বোৰ্ড কমিটিৰ অনুমোদনৰ পাছতহে চৰকাৰী হিচাপত অন্তৰ্ভুক্ত হ'ব প্ৰকৃত মৃতকৰ নাম কৰোণাৰ গণ সংক্ৰমণ জিলাখনত এই মুহূৰ্তলৈকে 8জন কৰোণাত আক্ৰান্ত হৈছে কৰোণাত আক্ৰান্ত সদ্যপ্ৰয়াত অশ্বিনী চেতিয়াৰ 2 ভাতৃ আৱৰ্ত ভৱনৰ চাফাই কৰ্মী আক্ৰান্ত হৈছে কোভিড 19ত আক্ৰান্ত হৈছে মুকুল চেতিয়া আৰু কমল চেতিয়া অশ্বিনী চেতিয়াৰ অন্ত্যেষ্টিক্ৰিয়াৰ পৰা সংক্ৰমণৰ আশংকা কৰা হৈছে অন্ত্যেষ্টিক্ৰিয়াত উপস্থিত আছিল মন্ত্ৰী সাংসদ উপায়ুক্তকে ধৰি বহুজন উপস্থিত আছিল মন্ত্ৰী যোগেন মোহন সাংসদ তপন গগৈ উপস্থিত আছিল বিধায়ক কুশল দুৱৰী উপায়ুক্ত আৰু আৰক্ষী অধীক্ষকো লগতে উপস্থিত আছিল বিজেপি নেত্ৰী সুৰভী ৰাজকুমাৰী ময়ূৰ বৰগোহাঁই দল সংগঠনৰ বহু নেতা কৰ্মীৰ লগতে উপস্থিত আছিল বহু সাংবাদিক 10 জুলাইত মৃত্যু হৈছিল অশ্বিনী চেতিয়াৰ ইতিমধ্যে সকলোৰে স্বাব সংগ্ৰহৰ সম্ভাৱনা আছে
কোভিড 19 কোনো লক্ষণ নোহোৱাকৈ মৃত্যু হোৱা গোলাঘাটৰ উত্তম দাসৰ স্বা পৰীক্ষাৰ ফলাফল আহিল পজিটিভ দেওবাৰে জেএমচিএইচলৈ নিয়াৰ পথতে মৃত্যু হৈছিল যুৱকজনৰ জ্বৰ কাহত আক্ৰান্ত হৈছিল উত্তম দাস গোলাঘাটৰ নৰাগাঁৱৰ মাধপুৰত ঘৰ উত্তম দাসৰ যোৱা কিছুদিনৰ পৰা জ্বৰ কাহত আক্ৰান্ত যুৱকজনে চিকিৎসকৰ পৰামৰ্শ লৈ ঘৰতে চিকিৎসা লৈ আছিল 7 জুলাইত স্বা সংগ্ৰহ কৰিছিল যুৱকজনৰ আজি উত্তম দাসৰ স্বা পৰীক্ষাৰ ফলাফল আহিল কোভিড পজিটিভ ইফালে যোৰহাট তথা অসমবাসীৰ বাবে ভয়ংকৰ খবৰ কোভিড 19ত আক্ৰান্ত হৈ যোৰহাট নগৰৰ এজন 37 বছৰীয়া যুৱকৰ হঠাৎ মৃত্যু যুৱকজন যোৰহাট নগৰৰ আশিষ আহিৱাল 3-4 দিনৰ পূৰ্বৰে পৰা জ্বৰ হৈ থকা আশিষৰ শনিবাৰে জেএমচিএইচলৈ স্বাস্থ্য পৰীক্ষাৰ বাবে আহিছিল স্বাস্থ্যৰ অৱস্থা সুস্থিৰ থকা যুৱকজন পুনৰ ঘৰলৈ উভতি গৈছিল কিন্তু উশাহ লোৱাত কষ্ট পোৱাত দেওবাৰে পুৱা জেএমচিএইচত ভৰ্তি হৈছিল যুৱকজন চিকিৎসা লাভৰ পাছতে স্বাস্থ্যৰ অৱস্থা সুস্থিৰ থকা যুৱকজনৰ দুপৰীয়া হঠাৎ মৃত্যু হয় ৰাজ্যত অব্যাহত আছে বলিয়া বানৰ সংহাৰ নুমলীগড়ৰ কাষৰীয়া মহুৰামুখৰ বংকুৱালত ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীত পৰি এজন লোকৰ মৃত্যু বংকুৱালৰ কাঠনি গাঁৱৰ বৰালিমাৰা অঞ্চলৰ পশুধনৰ খাদ্যৰ বাবে ব্ৰহ্মপুত্ৰৰ বামুণ চাপৰিত ঘাঁহ কাটিবলৈ যাওঁতে পানীত পৰি অকাল মৃত্যু খাবতি লয় মদেশ্বৰ দলে নামৰ এজন 28 বছৰীয়া যুৱকে নিজ ভাতৃৰ সৈতে টুলুঙা নাৱেৰে বামুণ চাপৰিত পশুধনৰ বাবে ঘাঁহ কাটিবলৈ গৈ থকা অৱস্থাতে নাওসহ পানীত বুৰ যায় লোকজন কাষতে আন এখন নাৱত থকা কনিষ্ঠ ভাতৃ শচীন দলে মদেশ্বৰৰ লগতে নাওখন উদ্ধাৰ কৰি ওখ স্থানলৈ আনে যদিও মৃত্যু ঘটে মদেশ্বৰ দলে ঘটনাস্থলীত কমাৰগাঁও আৰক্ষী উপস্থিত হৈ মৃতদেহটো মৰণোত্তৰ পৰীক্ষাৰ বাবে গোলাঘাটলৈ প্ৰেৰণ কৰে এই ঘটনাত গভীৰ শোকৰ ছাঁ পৰে সমগ্ৰ অঞ্চলটোত কাটিবলৈ নাও ডুবি এতিয়া পৰি গ'ল পৰি যোৱাৰ পাছত এতিয়া কি হ'ল নহ'ল মানুহ এতিয়া তাৰপৰা ডেটটো লৈ গুচি আহিছে ঘাই পানী লৈ কোন জেগাত বামুণ চাপৰি ক'ত ঘাই কাটিবলৈ গৈছিলে এই ব্ৰহ্মপুত্ৰ সিপাই বামুণ চাপৰি কিমানটা বজাত ঘটনাটো এইটো এনে 12টামান বজাত ঘটনাটো হৈছে যিজন ঢুকাল নামটো কি তেখেতৰ মদেশ্বৰ দলে বামুণ চাপৰিত ঘাই কাটিব গৈছিল ঘাই কাটি থাকোঁতে নাও ডুবি তেওঁ মৃত্যু হ'ল আৰু আমি ঘূৰি আহি দেখিলোঁ তেওঁ যে নাও তলত সোমাই আছে তোমাৰ কি হয় মোৰ দাদা হয় হাজোত ক্ৰমান্বয়ে জটিল ৰূপ ধাৰণ কৰিছে বান পৰিস্থিতিয়ে প্লাৱিত হৈছে ইখনৰ পিছত আনখন গাঁও এতিয়াও হাজোৰ কচুৱাবৰীৰ ভগ্ন মথাউৰিৰে হুৰাহুৰে সোমাই আছে পুঠিমাৰী নৈৰ পানী ইতিমধ্যে হাজো গুৱাহাটী গড়কাপ্তানী পথৰ ওপৰেৰে কেইবা ঠাইতো বাগৰিছে পানী বন্ধ হৈ পৰিছে যাতায়াত ব্যৱস্থা হাজোত বৰ্তমানে অপৰিৱৰ্তিত হৈ আছে বান পৰিস্থিতি তিনিটাকৈ স্থানত মথাউৰি ছিগাৰ ফলত হাজোৰ প্ৰায় 50খনৰো অধিক ৰাজহ গাঁও পানীৰ তলত আছে বৰ্তমান আনহাতে গড়কাপ্ৰাণী পথ সম্পূৰ্ণৰূপে পানীত বুৰ গৈছে কোনো কোনো স্থানত যাতায়াত সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে বাঢ়নী পানীয়ে প্লাৱিত কৰিছে ইখনৰ পিছত আনখন গাঁও আৰু কালিৰে পৰা বান পৰিস্থিতিয়ে জুৰুলা কৰিছে হাজোৰ কেইবাখনো গাঁৱৰ বাসিন্দাক বৰ্তমানে জলমগ্ন হৈ আছে বহু পৰিয়াল বৰ্তমানে পথতে আশ্ৰয় গ্ৰহণ কৰি আছে বহু পৰিয়ালে ইফালে গোৱালপাৰা জিলাত বানপানীয়ে জটিল ৰূপ ধাৰণ কৰিছে জিলাখনৰ 51খন ৰাজহ গাঁও বানপানীৰ কবলত পৰিছে বিশেষকৈ জলেশ্বৰ সমষ্টিত বানপানীৰ লগতে গৰাখহনীয়াই ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি কৰিছে চিলাভিটাত খৰমুজা বেলডুবি সংযোগী মথাউৰি ব্ৰহ্মপুত্ৰ নদীত জাহ যোৱাৰ ফলত সমষ্টিটোত ব্ৰহ্মপুত্ৰ নদীৰ পানী সোমাই 37খনতকৈ অধিক ৰাজহ গাঁও প্লাৱিত কৰিছে তদুপৰি পানীৰ তীব্ৰ সোঁতে ভয়াৱহ গৰাখহনীয়াৰ সৃষ্টি কৰিছে ৰাজমিতা গাঁৱত চকুৰ সন্মুখতে নোহোৱা হৈছে ঘৰ বাৰী আমি দেখুৱাইছোঁ খহনীয়াৰ তাণ্ডৱ চকুৰ সন্মুখতে গছ গছনি ঘৰ দুৱাৰ সকলো জাহ গৈছে লুইতৰ বুকুত বৰ্তমানে অব্যাহত আছে খহনীয়াৰ এই তাণ্ডৱবিলাক ঘৰ মাটি হেৰুৱাই সৰ্বস্বান্ত পৰিয়ালসমূহে বৰ্তমান হাহাকাৰ কৰিবলগীয়া হৈছে আৰু কেমেৰাৰ সন্মুখত এনেদৰে এটা পাছত আনটো ঘৰ জাহ গৈছে লুইতৰ খহনীয়াত
ব্রহ্মপুত্র নদীর পানি বৃদ্ধি পাওয়া জলেশ্বর সমষ্টির প্রায়বোর বাদ পথ তল যাওয়াত এটা পথ যোগাযোগও ব্যাহত হয়ে পড়েছে। ব্রহ্মপুত্রর সম্পূর্ণ পানি এই জায়গা দিয়ে অহার ফলত যেখানে জায়গা আছিল ভাঙি সম্পূর্ণ শেষ হয়ে গেল। মোর পূবফালে যে জায়গা আছে আপনাদের ভিজুয়াল দেখাইছে, চারি পাঁচটা ঘর যেনে আছিল পকা ঘরও আছিল ভাঙি শেষ হয়ে গেল। আর যদি কোনো প্রটেক্টিভ মেজার যদি ইয়াত লওয়া নহয় সরকারের ফলের তেতিয়াহলে হয়তো অনাগত দিনবর তাতে যিমান গাঁও আছে সম্পূর্ণ ধ্বংস হয়ে যাব। আমি জনাত প্রশাসন এতিয়ালৈ কোনো কানহার দিয়া নাই, আহা নাই ইয়ালে। মই তিনিদিন আগত আহিছিল, চেনেলও আহিছিল ইয়াতে, আমি আহ্বান জানাইছিল আমার লোকেল প্রশাসনের মানুষক, সার্কেল অফিসারক আমি আহ্বান জানাইছিল, ডিসি মহোদয়ক আহ্বান জানাইছিল চেনেলের জড়িয়ে, কিন্তু আজিলৈ কোনো এজন মানুষ আহি ইয়াত তদন্ত করিব ইন্সপেকশন করিব আজিলৈ আমি দেখা পাওয়া নাই। আজি আমি পানির উপর থাকিবলগা হয়েছে, আমার ঘরের উপর পানি হয়ে গেছে, আমি থাকিবলগিয়া একটা জায়গা নাই। এতিয়া থাকিবলগিয়া জায়গা যেনিবা আমি ঘরের চালের উপরে তো বা থাকো বা জোতে না থাকো, কিন্তু আমি খাম কি? এতিয়া আমার পর্যাপ্ত পরিমাণের রিলিফর দরকার আছে, কিন্তু সেই রিলিফও আমি এতিয়ালৈকে পোৱা নাই। সমগ্র বিশ্বত এতিয়া করোনার সন্ত্রাস, আর তার মাজতো রিলায়েন্স জিওর বাবে আহিছে এটোর পিছত সিটো ভাল খবর, যেন এতিয়া নিজের রেকর্ড নিজেই ভঙ্গ করেছে রিলায়েন্স জিওয়ে। চলিত বছরের 22 এপ্রিলের এই পর্যন্ত জিওত বিনিয়োগ করিলে দেশ বিদেশের 13টা প্রতিষ্ঠানে, এইবার জিওত 730 কোটি টাকা বিনিয়োগ করেছে 5G ওয়ারলেস টেক কোম্পানিয়ে। এই চুক্তির ফলত রিলায়েন্স জিওর 0.15% অংশীদারিত্ব লাভ করিব 5G ওয়ারলেস টেক প্রতিষ্ঠানে। কোয়ালকম হল বিশ্বর আগশারীর ওয়ারলেস টেক কোম্পানির মাজত অন্যতম। ফেসবুক আর ইন্টেলর পিছত জিওত এয়া হল তৃতীয় বৃহৎ স্ট্রেটেজিক ইনভেস্টমেন্ট। এই মুহূর্তলৈকে জিওর 25.24% শেয়ার ক্রয় করবলৈ 13টা দেশী বিদেশী কোম্পানিয়ে বিনিয়োগ করেছে। লকডাউনের মাজতো বিশ্বর আগশারীর প্রতিষ্ঠানে জিওত বিনিয়োগ করবলৈ আগ্রহ দেখাটো নিশ্চয়কৈ এক শুভ লক্ষণ। বর্তমানলৈকে জিওত বিনিয়োগ করা সর্বমুঠ ধনের পরিমাণ হয়েছে 1,18,318.45 কোটি টাকা। সমগ্র বিশ্বজুড়ে করোনায় সন্ত্রাস চলাই থাকার সময়তে এটি ভাল খবর জিওর বাবে, রিলায়েন্স জিওর বাবে আহিছে এটোর পিছত সিটো ভাল খবর, যেন এতিয়া নিজের রেকর্ড নিজেই ভঙ্গ করেছে রিলায়েন্স জিওই। চলিত বছরের 22 এপ্রিলের এই পর্যন্ত জিওত বিনিয়োগ করিলে দেশ বিদেশের 13টাক প্রতিষ্ঠানে জিওর এটার পিছত আনতো রেকর্ড। আর এই মুহূর্তে আমি জানাও দেশি বিদেশি কোম্পানিয়ে বিনিয়োগ করেছে ধন, আর লকডাউনের মাজতো বিশ্বর আগশারীর প্রতিষ্ঠানে জিওত বিনিয়োগ করবলে আগ্রহ দেখাটো এক শুভ লক্ষণ। রঙিয়াত প্রলয়ঙ্কারী বান, পুঠিমারী নৈর সংহারী রূপ, বগরীবাড়ীত ছিগি দিলে মথাউরি, পানীত বুর গেছে রঙিয়া গুড়েশ্বর সংযোগী পথ, রঙিয়া নগর বুর গেছে বানত, আশ্রয় লৈছে এতিয়া ওখ স্থান বিচারি হাহাকার করেছে বানাক্রান্ত, কোনোয়ে যদি আশ্রয় লৈছে মথাউরিত, আন কোনোয়ে আশ্রয় লৈছে রেল লাইনের উপর, এসাজ আহারের বাবে হাহাকার করবলগিয়া হয়েছে বানাক্রান্ত। আর রঙিয়ার এই বান পরিস্থিতি সন্দর্ভত রঙিয়ার পর আমার সাংবাদিকা ইনামুল ইসলামের রিপোর্ট আগবাই দুপুরা শিরোনামের পর বিদায় লৈছো। রঙিয়ার বগরীবাড়ীত পুঠিমারী নৈর মথাউরি ছিঙি রঙিয়া মহকুমার প্রায় এশখনতো গাঁও প্লাবিত হয়ে পড়েছে, জলমগ্ন হয়ে পড়েছে সমগ্র রঙিয়া, লগতে কেইবাটাও পরিয়াল গৃহহার হয়ে পড়েছে, এবুকু পানির মূল পথসমূহত উদ্ধার অভিযান অব্যাহত রাখিছে, বানর মাজত আবদ্ধ হয়ে পড়েছে বহু পরিয়াল। আমার লগত ইয়াত যথেষ্ট সংখ্যক রাইজ আছে, তেহেত বানাক্রান্ত রাইজ, তেহেতসকলের জানিবলৈ বিচাৰো কেনেকুৱা বানপানী কেনেকুৱা হৈছে আপোনালোকৰ ইয়াত? হয়, আসলে 84 চনের যে বানপানী, সেই বানপানীকেও মানে এইবারের বানপানী অতিক্রম করেছে। গতি এনেকুৱা বানপানী, প্রলয়ঙ্কারী বানপানী আমি কেতিয়াও দেখা নাছিলো, সরপর ডাঙর হলো, বিরাট ভয়ানক পরিস্থিতি। যে পুঠিমারী নৈর বগরীবাড়ী যে বান, সেই বান ভাঙি পেলায় বরলিয়া নৈর লগত সংযোগ হওয়ার লগে এই প্রলয়ঙ্কারী বানর সৃষ্টি হয়েছে।
প্রায় রঙিয়া চহরকে ধরে প্রায় এশখন গাঁও আর বিটিএডির কি বলে কয় গাঁও সমূহ মানে কি বলে রঙিয়ার ওসরের যে বিটিএডি গাঁও সমূহ আজি প্লাবিত হয়ে আছে, আজি মানুষ গৃহহারা হয়েছে, আজি বেলেগ কথা নক রঙিয়া চহর মূর ঘর প্রায় এবুকু পানি, মই ওসরের মানুষের ঘর ওখ ঘর মানে আশ্রয় লো আছো, ঠিক তেনেদেকে প্রায় মানুষে কি বলে কয় ওখ ওখ বিল্ডিং বুলত আশ্রয় লোলা হয়েছে, গতি খুব ইয়া বেয়া অবস্থা, আজি কারেন্ট নাই। আমার এগারী মহিলা আছে, মহিলাগীর জানি বিচারিম কেন সমস্যা কেন আছে সমস্যা তো বহুতেই হয়েছে। আমি এনেকা পানি আগতে কেউ দেখা না, 2012 সনত হয়েছিল যদিও কিন্তু ইমান হওয়া নাছিল, আমার ঘর বেলেগের মানুষ আহি থাকবল অবস্থা হয়েছিল, কিন্তু এটা এনেকা অবস্থা হয়েছে আমি যে বেলেগত যাব লাগিব। যাকালি দুপরিয়া ভাত খাই থাকা সময়তেই তানে হঠাৎ পানি সুমাল, দৌড়াদৌড়িকে যিখিনি পারিছো সেইখিনি বস্তু অলমান দূরলে থাকছো, বাকি আর যিখিনি নোৱাৰিলো সেইখিনিতে এতিয়াও পানিতেই আছে, আর কারেন্ট নাই, যথেষ্ট অসুবিধা হয়েছে। আর মানুষবিলাকর কোনো ওলাব পৰা নাই বা পানি সানি হেনেকে আগতে উঠাই থোৱা হোৱা নাছিল, এতিয়া পানির সমস্যা হয়েছে। খোৱা পানিক লৈ বিশেষকে লৰা ছোৱালীখিনিও অলমান কষ্ট পাই আছে, ভিতৰত থাকিব লগা হয়েছে, তেনকা ধরনের বহুত অসুবিধার সৃষ্টি হয়েছে আর আমার রঙিয়াবাসী অঞ্চলের। হয় বগরীবাড়ি অঞ্চলের যে মথাবাড়ি আছে, মথাবাড়ি তো ছিঙি যাওয়ার ফলে যথেষ্ট অসুবিধার সম্মুখীন হয়েছে, আর হঠাৎ বাড়ি অহা বারণী পানিত ইতিমধ্যে কেবল শ শ গাঁও পানির ডুব গেছে, যথেষ্ট অসুবিধা হয়েছে, শিশুসকল খাদ্য সংকটত পড়েছে, জীব জন্তুসলক খাদ্য সংকটত পড়েছে, উদ্ধার অভিযান অব্যাহত রাখিছে, কোনো দল সংগঠন বলে কথা নাই, বিজেপি কংগ্রেস এজিপি সকলেই উদ্ধার অভিযান নিজা নিজা উদ্ধার অভিযান অব্যাহত রাখিছে। আমার এজন যুবক আছে, তাদের জানি বিচার কেন ধরনের উদ্ধার অভিযান চলাইছে রঙিয়াত? কালি আমার মন্ত্রী মহোদয় প্লাস আমার রাইজে মিলি গোটেইখিনি মিলি আপনার ট্রেক্টরের হোক বা এই NDRFর নাও ইয়াত দিছে, সেইবিলাকে দিয়ে আপনার এই দূর দূরের অঞ্চলের ভিতরুয়া অঞ্চলের এই পেসেন্ট হোক আপনার বুড়া মানুষ বা যিকোনো মানে লড়া ছোৱালী হোক সব মানুষবিলি যাক ঘর পানি সুমাইছে আর এইবিল সব উদ্ধার অভিযান চলাইছে, ইয়াতে আমার ওখ ওখ ঠাইত আনিছে, তো এনেকাকে চলোৱা হয়েছে আর। হয় উদ্ধার অভিযান অব্যাহত রাখিছে, সকলে যখন সচেতন লোক আছে সচেতন লোকসকলে কলর ভূর বান্ধি অথবা SDRF বা NDRF বাহিনীও উদ্ধার অভিযান অব্যাহত রাখিছে।